হয়, এইখন আচলতে এখন দলং নহয়, এইটো এটা সপোন আছিলে যে স্বাধীনতাৰ পাছৰ পৰা এইখিনি মানুহৰ এটাই সপোন আছিল যে আমাৰ এখন অতি সামান্য দলং, এখন ফ'ৰ লেনো নহয়, কোটিটকীয়া পকাৰ দলঙো নহয়, কাঠৰ দলং। সেই সপোনটোকে বাস্তৱত পৰিণত কৰিবলৈ পাই ময়ো আনন্দিত হৈছিলোঁ, গাঁৱৰ মানুহো বহুত আনন্দিত হৈছিল। কিন্তু এই নিপবোৰ কাৰণে, হঠকাৰিতাৰ কাৰণে আজি এই দলংখন গুচি গ'ল। কাৰণ আগতীয়াকৈ যদি আমি জাননী পালোহেঁতেন দলংখনৰ আমি প্ৰটেকশ্যনৰ ব্যৱস্থা কৰিব পাৰিলোঁ। কিন্তু তেওঁলোকে সকলো নীতি নিয়ম উলংঘা কৰি কাকো নজনোৱাকৈ পানীটো হঠাতে মেলি দিলে। মেলি এই ভয়ংকৰ পৰিস্থিতিত আমাৰ গোলাঘাট জিলাৰ কেইবাজনো লোকৰ প্ৰাণ গ'ল, কিমান সা সম্পত্তি নষ্ট হ'ল সেইটো হিচাপ নাই। আৰু এই ভোলাগুৰি গাঁওখনৰ ইমান 17 দিনীয়া সপোন এটা পূৰণ হওঁতেই আকৌ সপোনটো মষিমূৰ হৈ গ'ল। সেইকাৰণে নিপকৈ ইয়াৰ কাৰণে প্ৰাপ্য ভৰিব লাগিব। মই ইতিমধ্যে গুৱাহাটী হাইকোৰ্টত ৰিট পিটিশ্যন দিবৰ কাৰণে মই সকলো নিপকৰ এগেইনষ্টত ৰিট পিটিশ্যন দিবৰ কাৰণে ঠিক কৰিছোঁ। আৰু এতিয়া ইয়াৰ পৰা গৈ পেলাই তেখেতসকলৰ ওপৰত, নিপকৰ ওপৰত এটা ক্ৰিমিনেল কেছ এটা দিম, যে সিহঁতৰ হতকাৰিতাৰ কাৰণে যে এইটো হ'ল, ক্ৰিমিনেলিও তেওঁলোকৰ ওপৰত বিচাৰ হ'ব। মানে কেইজনমানক পোহৰ দিবলৈ গৈ গোটেই অন্ধকাৰত ৰাখিলে, কেইজনমানক পোহৰ দিবলৈ গৈ পেলাই লাখ লাখ মানুহ আমাৰ আজি ঘৰ বাৰী নাইকিয়া হ'ল। গোটেই খেতিয়ক মানুহ, সকলো খেতি চূৰ্ণ বিচূৰ্ণ হ'ল, সপোন চূৰ্ণ বিচূৰ্ণ হ'ল, সৰ্বনাশ কৰি দিলে। পৰৱৰ্তী সময়ত আমি কি কৰিব পাৰোঁ? পানী কমাৰ পিছত দলংখন আকৌ কৰিব লাগিব, আৰু কৰিব লাগিব। এইখন কোনো এষ্টিমেটবিহীন দলং আছিলে, মই প্ৰচেষ্টাত বনাইছিলোঁ। আমাৰ মোৰ বন্ধু নীলোৎপল দত্তই বনাই দিছিলে, আজিলৈকে তাৰ এষ্টিমেটেই ছাবমিট হোৱা নাই। কিন্তু ৰাইজৰ এই বানপানী সুবিধাৰ কাৰণে বনাই দিছিল। ভাগ্যৱাল যে দলংখনৰ কাৰণে ৰাইজে বাছিল, দীপকৰ এগেইনষ্টত এখন তেওঁ এটা দিছে। আৰু তাত তেখেতে উল্লেখ কৰিছে যে তেওঁলোকে নীতি বহিৰ্ভূতভাৱে পানীটো এৰি দিছে, প্ৰায়ো নটিচ নোহোৱাকৈ, আৰু নটিচখন আহিছে পানী অহাৰ পিছতে। তো সেইটোকে তেওঁলোকে অভিযোগ কৰিছে ছাৰে। আৰু গতিকে আমি ইয়াৰ ব্যৱস্থা ল'ম। তেখেতে কৈছে যে যথেষ্ট চৰকাৰী মানে প্ৰপাৰ্টিক লছ হৈছে, আৰু দুখীয়া ৰাইজৰো যথেষ্ট সম্পত্তি ক্ষতিগ্ৰস্ত হৈছে। তাৰ ওপৰত ডিগ্ৰী তেওঁ এপ্লাই দিছে, আৰু ইয়াৰ ওপৰত আমি এটা 4-5 জনীয়া আমি আয়োগ লগাই ডি এছ পি হেডকোৱাৰ্টাৰৰ আমাৰ পাৰ্থ শইকীয়াৰ নেতৃত্বত এটা আমি টিম গঠন কৰি দিম, আৰু তেওঁলোকে হেৰি চলাব। আৰু কেছ দুটা মই আৰু এছ এন এছ পি দুজনে আমি চুপাৰভাইজ কৰিম হিচাপে, আৰু ইয়াৰ ওপৰত ক্ৰম একচন লৈ যাব। আমি আজিয়ে ইয়াৰ ওপৰত প্ৰচেষ্টা